Hello guys, welcome to another vlog. As you are tipoy vlog to Aramukorilo, a Sunday hoy, Aru Duguru Moutia Barnett Bohis or husband de Huye, Setio. Rami Duita common quality time spent Koris and Naga Bahirote Bohipine. Good morning. Good morning. I am going to make breakfast. আৰু এয়া দুগুক লৈ এটা গেম জনলে বুলি আহিছো তাইৰ জিটো ফুৰ্তি একদম খেলিব পায় আৰু জুৱাৰ টাইমত জিটো হাহাকাৰ লগালে একদম তাই যাব বিচৰা নাছিল হেখৰ লৈকে চাবচোন তাইৰ অৱস্থা জুৱাৰ টাইমত খেলা হেক হোৱাৰ পিছত তাইৰো ভোক লাগিছিল আৰু আমাৰো ভোক লাগিছিল সেই বুলি কাষতে বহুত ষ্ট্ৰীট ফুডৰ দোকানবোৰ আছিলে ভাবিলোঁ ষ্ট্ৰীট ফুড খাই লওঁ আৰু ওচৰতে দেখিলোঁ নহয় ফুচকাৰ দোকানখন ষ্ট্ৰীট ফুড পেকিং কৰি পেলাই ম'ম' আৰু ৰোল পেকিং কৰিব দিছিলোঁ আৰু ইপিনে ফুচকা খোৱাত বিজি আৰু দুগুৰো আমাৰ ফুচকা বিৰাট ফেভৰেট দে দিব নালাগে জানো কিন্তু হ'লেও তাই খাই বহুত ভাল পায় কেতিয়াবা এটা দুটা খায় আৰু আৰু আমাৰ এয়া খোৱা লোৱা হৈ গ'ল এতিয়া ঘৰলৈ বুলি আহি আছোঁ খেলা কি খেলিলা তুমি খেলা হা কি ধনিয়া
গাড়িত যিহেতু গান বাজি আছিল সেইকাৰণে মোৰ কথাখিনি মিউট কৰি দিলোঁ আৰু ভইচ অভাৰ দি দিছোঁ। এতিয়া ইয়াত হাজবেণ্ডে মোক সুধি আছিল জাষ্ট যে কি কি বজাৰ কৰিব লাগে, যিহেতু মই গাড়ীতে বহি আছিলোঁ, নামি যাব একদম মন যোৱা নাছিল। ডুগু খেলি অহাৰ পিছত ময়ো সমানে ভাগৰ লাগি যায়, কাৰণ তাইৰ লগত ময়ো দৌৰি থাকোঁ ইপিনে সিপিনে, কাৰণ তাত বহুত বাচ্চা থাকে, ক'ৰবাত দুখ পাব কষ্ট পাব, সেইটো কাৰণে মই ৰৈয়ে থাকোঁ তাইৰ কাষতে ইপিনে সিপিনে দৌৰি থাকোঁ। আৰু লগতে আপোনালোকে যদি ভিডিঅ'বোৰ চাই ভাল পাই আছে তেনেহ'লে চেনেলটো লাইক শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰি দিব দেই। আকৌ লগ পাম অন্য এটি ব্লগত, তেতিয়ালৈ বাই বাই।